নাম্বারটা নোট করে পাইবা নাকি? হ্যাঁ, নাম্বারটা নোট করে পাইবা মানে ইউ করিং দ্য নাম্বার আই সেইং নাম্বার ওয়ান নাম্বার ইউ জাস্ট নোট মাই হাত ইজ ভাঙিং গ্রুপ পাইং মাই হাত ভাঙিং পড়িং গ্রুপ পাইং মাই হাত ভাঙিং পড়িং গ্রুপ পাইং Rabbani Soyam aru moi Subodh khan aru bahut din morot ami video upload korisu so etu karone bena babo aru amar kibar all of okhbida hoy asile etu karone ami video bilak upload koribo parna aru aji video ti sponsor koise mindhub online shopping apps aru tate apnaloke bibhinno dhoronor hamogri bor pabo clothing electronics footwear home appliances jewelries books so etu guti india all over india delivery hobo aru cash on delivery pabo aru apnaloke online payment koribo pare video tu lastot apnalokor karone kiba giveaway ase so video tu sak ekdom last loke number eta note koribo মানে মায়ে কৈছে দুনিয়া চলি চালে দিনটো ভাল যায় বোলে চ তোমাক অলপ চাই আছো মই মানে মায়ে কৈছে দুনিয়া চলি চালে দিনটো ভাল যায় কোনে কৈছো বহুত ধুনীয়া অলপ চাব দিয়া না আজি বহু হোৱাটছএপত মেছেজ চেজ কৰা বন্ধ কৰিব বুজিছা নে এক্সকিউজ মি মোক আৰু হোৱাটছএপত মেছেজ নকৰিবাচোন মই বহুত বিজি থাকোঁ মই মোৰ কামত ফ'কাছ কৰিম ন তোমাক ৰিপ্লাই দিম কোৱা মোক কেনেকুৱা লাগি আছে ঠিকে আছে তো মোৰ পৰা কিবা শিকা নাযায় কি মোক কেলাদৰে গৈ আছে মোৰ পৰা কিবা শিকা আকৌ মাইনহাব বুলি এপছ এটা আছে তাতে গৈ পেলাই টি চাৰ্ট চব পাবা টি চাৰ্ট চাৰ্ট পেণ্ট হাফ পেণ্ট চব পাই পেলাই মাইনে পালন কৰিবা আৰু তাৰপৰা চব শ্বপিং কৰিব পাৰে মানে মায়ে কৈছিলে যে দুনিয়া চলি চালে দিনটো ভাল যায় চব তোমাক চাই আছোঁ মই অলপ চাই আছোঁ মই কি ক'ম যি ক'বা কোৱা আৰু আজিৰ পৰা হোৱাটছএপত মেছেজ চেছ নকৰিবা বুজিছানে মোৰ এনেই বহুত কাম আছে এনেই মেছেজ কৰিলে মানে মানে মই নতুন এটা ইনষ্টাগ্ৰাম একাউণ্ট খুলিছোঁ চ' মই ফটো আপলোড কৰিছোঁ চ' মই তাত লাইকো অহা নাই কমেণ্টো অহা নাই তুমি তাত এটা কমেণ্ট কৰিব পাৰিবা নেকি আই লাভ ইউ বুলি ইউ হেভ তো তুমি কৰিবা নেকি আই লাভ ইউ চ' মাছ আই লাভ ইউ চ' মাছ ক'বা নেকি মানে হোৱাটছএপত মেছেজ চেছ নকৰিবা দিবা মোৰ মানে বিজি থাকো এনেই টাইম টাইম নাই আৰু মেছেজ নকৰিবাচোন মই বহুত বিজি থাকোঁ তোমাৰ মেছেজ মই বিজি কাম কৰি তোমাৰ ৰিপ্লাই দিম কোৱা এনেকুৱা নকৰিবাচোন ভাল লাগিছে মোৰ তেনেকৈ কিয় কৰি আছে মোৰ পৰা কিবা শিকাবে আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু আপোনালোকৰ কাৰণে চাৰপ্ৰাইজটো হ'ল গিভৱে' এইটো কণ্টেষ্টত পাৰ্টিচিপেট কৰিলে আপোনালোকে জিকিব পাৰিব এমআই ফোন পাৱাৰ বেংক হেডফোন বুকছ আৰু এমআই ফোন আৰু এইটো পাৰ্টিচিপেট কৰিবলৈ হ'লে আপোনালোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব লাগিব লগতে মাইনহাব এপছ আছে আমাৰ ডিচক্ৰিপশ্যনত লিংক আছে তাতে গৈ আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু লগতে ভিডিঅ'বিলাক লাইক কৰিব লাগিব কমেণ্ট কৰিব লাগিব আৰু এইটো কণ্টেষ্টৰ উইনাৰৰ ৰিজাল্ট হ'ব মাইনহাব ফেচবুক পেজত আৰু তাতে গৈ আপোনালোকে চাব পাৰিব ওৱান বা টু উইকৰ ভিতৰত হ'ব পাৰে আৰু আপোনালোকে যিমান পাৰে পাৰ্টিচিপেট কৰক কণ্টেষ্টত কিভাৱে পাব হেডফোন ফ্ৰী পাব কি লাগে আৰু মাই ফোন আছে আৰু আপোনালোকে পাব এনজয় কৰিব আৰু ঘৰত বহি বহি চাই থাকিব মই ভিডিঅ'বিলাক আপোনালোকে এনেকৈ চাই থাকক আৰু ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ চ'
অসমবাসী লৈ মই মৰম যাছিলো অসমৰ সন্তান হৈ ৰচনা ৰছিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি সৌ জয় আই অসম হে।